অঙ্গীকাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰম' বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰম'ত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰম'ৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ আদ্যাৰ দেউতাকে মৃন্ময়হঁতৰ আগত কৈ আছিলে বিয়াখন অকণমান খৰখেদাকৈ পাতিব লাগিব, এই সপ্তাহতে বিয়াখন হ'ব, পাৰিলে এপাক মাৰিবি, কাৰণ তহঁতে মোক এৰিব পাৰিলেও মই তহঁতক এৰিব নোৱাৰোঁ। তেতিয়া আমি দেখিবলৈ পাইছোঁ মৃন্ময় পিংকীৰ পিনে চাই আছিলে। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ আদিয়ে মাকৰ আগত কৈ আছিলে চোৱা তুমি যদি আদ্যাৰ বিষয়ে এনেকৈ নিগেটিভলি ভাবি থাকা তেতিয়া তোমালোকৰ মাজত দেখোন কেৱল নিগেটিভিটিয়ে থাকিব, শাহু বোৱাৰীৰ মতানৈক্যৰ মাজত মইহে ফচি যাম। প্ৰম'ৰ একেবাৰে অন্তিম ভাগত দেখিবলৈ পাইছোঁ আদ্যাই কোনোবা ব্যক্তিক মাৰি আছিলে। চ' বনু বান্ধৱীসকল, আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।